Namaskar, afternoon express studio at Prospera Goswami. It has become khobor ahi porise breaking news. Onu Hazarika hotyakarir logot jorito mul obhijukto greptar kora hoise. Bogagaon pora greptar kora hoise hotyakari Hasmat Ali. Hasmatar pora jobdo 1,37,000 taka, hatta mobile phone. Dhonor babe songhotito hoisile hotyakando. Sinakto hoa nai an dui obhijukto. Purabar jonai Onu Hazarikaar hotyakarir logot jorito mul obhijuktok greptar kora hoise. Bogagaon pora greptar hoise hotyakari Hasmat Ali. Hasmatar pora jobdo kora hoise 1,37,000 taka, hatta mobile phone. Dhonor babe songhotito হসিলে হত্যাকাণ্ডটি এতিয়ালৈকে দুই অভিযুক্ত চিনাক্ত হোৱা নাই আমি বহুত বেলেগ বেলেগ জায়গাত অভিযান চলাইছিলোঁ আমি দুজন মেইন একিউজ আসমত আলী আৰু এলাইস আসানু তেওঁক আমি কাৰ্য কৰিবলৈ সক্ষম হ'লোঁ তে আৰু আমি 1,36,000 আমি ৰিকভাৰ কৰিছোঁ আৰু 5 লাখ এতিয়ালৈকে পাইছোঁ তেওঁলোকে তাতে মেইনলি পয়সা লুকুৰ কাৰণে হত্যা কৰিছে বুলি তেওঁলোকে কৈছে আমি বঙাইগাঁও পৰা গ্ৰেপ্তাৰ ফলে গুৱাহাটী ৰেল ষ্টেচনত কোকেইন জব্দ ক্ৰাইম ব্ৰাঞ্চে জব্দ কৰিছে 20 গ্ৰাম কোকেইন দুইজন নাইজেৰিয়া নাগৰিকৰ পৰা জব্দ কৰা হৈছে কোকেইনখিনি দিল্লীৰ পৰা ৰেলেৰে গুৱাহাটীলৈ আহিছিল দুয়ো ৰিট এনুমা ডাইক ইনফিছাৰ্চ আকুৱাকাজ শ্রীলঙ্গলৈ বুলি নি থকা হৈছিল কোকেইনখিনি পাৰ্থসাৰথী মহন্তৰ নেতৃত্বৰ ক্ৰাইম ব্ৰাঞ্চে চলাইছিল এই অভিযান আৰু অবৈধ পান কাৰ্ড আৰু ভিছাৰে সৰবৰাহ কৰিছিল কোকেইন দুইটাকৈ সৰবৰাহ কৰি ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে উজনি মুৱা এখন ৰাজধানী এক্সপ্ৰেছৰ পৰা এজন দুজন নাইজেৰিয়ান ব্যক্তি আমি তাত তেওঁলোকক আমি এৰেষ্ট কৰিছোঁ আৰু দুইজন ব্যক্তিয়ে ড্ৰাগছৰ যিটো কোকেইন নামৰ যিটো অতি কষ্টলি যিটো ড্ৰাগছ বিলাসী ড্ৰাগছ সেই ড্ৰাগছৰ সৰবৰাহ কৰে আৰু তেওঁলোকৰ পৰা আমি এই ড্ৰাগছ উদ্ধাৰ কৰিছোঁ আৰু উদ্ধাৰ কৰি এতিয়া আমি তেওঁলোকক সোধপোছ কৰি অব্যাহত ৰাখিছোঁ তেওঁলোকে অসমলৈ গুৱাহাটীলৈকে লৈ আহিছিলে আৰু গুৱাহাটীৰ পৰা উত্তৰ পূৰ্বাঞ্চলৰ বেলেগ বেলেগ অঞ্চল যেনে শ্বিলং আদি অঞ্চলত তেওঁলোকে যায় বুলি আমি প্ৰাৰম্ভিক যিটো তদন্ত আছে তাত আমি গম পাইছোঁ তেওঁলোকৰ নাম হ'ল এজনৰ নাম হ'ল চাৰ্লছ উকাকাজি আৰু এজনৰ নাম হ'ল ইমানুৱেল ডাইকে তেওঁলোকে দুইজন ব্যক্তি নাইজেৰিয়ান ব্যক্তি আৰু তেওঁলোকে আমি প্ৰাৰম্ভিক তদন্তত গম পাইছোঁ যে তেওঁলোকে দীৰ্ঘদিন ধৰি প্ৰথমে তেওঁলোকে দিল্লীলৈ আহে তাৰপাছত তেওঁলোকে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত বিশেষকৈ অসমত তেওঁলোকৰ এই কোকেইনৰ যিটো সাম্ৰাজ্য তেওঁলোকে চলাই আছে গুৱাহাটী ৰেল ষ্টেচনত এনেদৰে কোকেইন জব্দ কৰা হৈছে দুজন নাইজেৰিয়ান যুৱকৰ পৰা জব্দ কৰা হৈছে এই কোকেইনখিনি আৰু ইতিমধ্যে আমি জনাইছোঁ যে ক্ৰাইম ব্ৰাঞ্চে চলাইছিল অভিযান ৰেল ষ্টেচনত আৰু ৰেল ষ্টেচনত ক্ৰাইম ব্ৰাঞ্চে চলোৱা অভিযানত এই 20 গ্ৰাম কোকেইন জব্দ কৰা হৈছে দিল্লীৰ পৰা ৰেলেৰে গুৱাহাটীলৈ আনিছিল এই কোকেইনখিনি আৰু ধৃত দুজনকে ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে শ্বিলঙলৈ বুলি নি আছিল এই কোকেইনখিনি পাৰ্থসাৰথী মহন্তৰ নেতৃত্বত ক্ৰাইম ব্ৰাঞ্চে চলোৱা এই অভিযানত ইতিমধ্যে ধৰা পৰিছে এই দুইজনকৈ নাইজেৰিয়ান লোক অবৈধ পান কাৰ্ড আৰু ভিছাৰে প্ৰৱেশ কৰিছিল আৰু সৰবৰাহ কৰিছিল এই কোকেইন দুয়োটা সৰবৰাহকাৰীকে ক্ৰাইম ব্ৰাঞ্চে জেৰা অব্যাহত ৰাখিছে সমগ্ৰ ৰাজ্যজুৰি ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আছে সেই সময়ছোৱাতেই ৰেল ষ্টেচনত দুগৰাকীকৈ নাইজেৰিয়ান ব্যক্তিৰ পৰা উদ্ধাৰ কৰা হৈছে 20 গ্ৰাম কোকেইন